নমস্কার বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত অসম টেট 2021ৰ ইউপিৰ বিজ্ঞান বিষয়ৰ আমি কেমেষ্ট্ৰি পাৰ্টটো মানে ৰাসায়ন বিজ্ঞানৰ পাৰ্টটোৰ মেটেলছ এণ্ড নন মেটেলছৰ ওপৰত আলোচনা কৰিম, ধাতু আৰু অধাতুৰ বিষয়ে আলোচনা কৰিম। তো ভিডিঅ'টো শেষৰ ফালে আমি আজি আলোচনা কৰা টপিকসমূহৰ পৰা আহিব লগা সম্ভাৱ্য কিছুমান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ আমি ডিছকাছ কৰিম। তো আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে ভালদৰে চাব। তো আহক আজি আমি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো আমি ধাতু আৰু অধাতু পদাৰ্থক দুটা ভাগত ভাগ কৰা হৈছে, এটা হৈছে ধাতু আৰু আনটো হৈছে অধাতু। এতিয়া আমি এই চিলেবাছত দিয়া মতে এই ধাতু আৰু অধাতুৰ আমি ভৌতিক ধৰ্মৰ বিষয়ে পঢ়িব লাগিব। প্ৰথমটোত আছে আমাৰ ফিজিকেল প্ৰপাৰ্টিজ। তো ধাতু আৰু অধাতুনো কি হয় আমি পঢ়িম। তো ধাতু মানে হৈছে ধাতুৰ আমি প্ৰপাৰ্টিজখিনি, প্ৰথমতে আমি ইয়াৰ ভৌতিক ধৰ্মখিনিৰ বিষয়ে পঢ়িম, আমি যাক ইংৰাজীত কওঁ ফিজিকেল প্ৰপাৰ্টিজ। তো ধাতুৰ ভৌতিক ধৰ্ম বুলি ক'লে মানে ইয়াৰ প্ৰথমটো হৈছে ধাতৱীয় উজ্জ্বলতা আছে ইয়াৰ। ধাতুবিলাক কি হয়, উজ্জ্বল হয়, সেইকাৰণে ইয়াৰ যিটো ধাতৱীয় উজ্জ্বলতা আছে। উজ্জ্বল মানে আমি যদি ধাতুৰ পৃষ্ঠাখনত আমি যদি পোহৰ পৰিবলৈ দিওঁ তেতিয়া সেই পৃষ্ঠখন কি হয়, জিলিকি উঠে, আৰু সেই গুণটোকে আমি ধাতৱীয় উজ্জ্বলতা বুলি কওঁ। তো এনেকুৱা কিছুমান ধাতু আছে যেনে এলুমিনিয়াম, সোণ, ৰূপ, আমি তাত যদি পোহৰ পৰিবলৈ দিওঁ সেই ধাতুটো ধাতুৰ পৃষ্ঠখন জিলিকি উঠে, আৰু এইটোকে আমি ধাতৱীয় উজ্জ্বলতা বুলি কওঁ। তো ধাতুৰ দুই নম্বৰ ভৌতিক ধৰ্মটো হৈছে ঘাত সহনীয়তা মানে এইটোৱে যে ধাতুবোৰ কোবাই চেপেটা কৰিব পাৰি। আমি যদি ধাতুবোৰক আমি হাতুৰিয়ে যদি আমি কোবাই আমি ধাতুবোৰক আমি চেপেটা কৰিব পাৰোঁ। তো ধাতুৰ এই গুণটোক আমি ঘাত সহনীয়তা বুলি কওঁ। তো তিনি নম্বৰ ভৌতিক ধৰ্মটো হৈছে ধাতু নমনীয়তা। এতিয়া ধাতুবোৰ নমনীয়, ধাতুৰ নমনীয়তা গুণটো মানে হৈছে ধাতুবোৰ আমি টানি দীঘল কৰিব পাৰোঁ। আপোনালোকে দেখিছে এলুমিনিয়াম তাঁৰ দেখিছে, তো আমি এলুমিনিয়াম তাঁৰডাল যদি টানি দিওঁ দীঘল হৈ যায়, তো এই গুণটোক আমি ধাতু নমনীয়তা বুলি কওঁ, যাক ইংলিছত ডাকটিলিটি বুলি কয়। তো নেক্সট হৈছে পৰিবাহিতা। পৰিবাহিতা মানে হৈছে ধাতুৱে বিদ্যুৎ পৰিবহণ কৰিব পাৰে আৰু লগতে তাপো পৰিবহণ কৰিব পাৰে। তো ধাতুৰ মাজেদি বিদ্যুৎ আৰু তাপ সঞ্চালন হয়। তো কিয় হয়, যে ধাতুত ফ্ৰী ইলেক্ট্ৰনছ থাকে, সেইকাৰণে মুক্ত ইলেক্ট্ৰন পোৱা যায় ধাতুত, সেইকাৰণে ধাতুৱে বিদ্যুৎ পৰিবহণ কৰিব পাৰে, লগতে ই তাপো সঞ্চালন কৰিব পাৰে। পাঁচ নম্বৰটো হৈছে ধাতুবোৰ ঝংকাৰকাৰী। ঝংকাৰকাৰী বুলি এইকাৰণে কোৱা হৈছে যে আমি যদি ধাতুবোৰক আঘাত কৰোঁ, ধাতুৰ যদি আমি পৃষ্ঠত আঘাত কৰোঁ তেতিয়া ধাতুটোৰ শব্দৰ সৃষ্টি হয়, আৰু এই গুণটো ঝংকাৰকাৰী বুলি কয়। তো আমাৰ যেতিয়া স্কুলত যে বেলটো বজায়, তো বেলটো আমি যদি টঙনিয়াই দিওঁ বা খুন্দা মাৰি দিওঁ আঘাত কৰোঁ তেতিয়া কি হয়, বেলটোৱে আমাক ৰিং হয়, আৰু সেই গুণটোকে আমি ধাতুৰ ঝংকাৰকাৰী বুলি কওঁ। আৰু সাধাৰণতে ধাতুবোৰক গোটা অৱস্থাত পোৱা যায়। গোটা অৱস্থাত। তো কিন্তু এটা ধাতু আছে যাৰ নাম হৈছে মাৰ্কাৰী। মাৰ্কাৰী কিন্তু গোটা অৱস্থাত পোৱা নাযায়, তাক তৰল অৱস্থাত পোৱা যায়। তো এক্সামত কুৱেশ্যন আহিব পাৰে যে তৰল অৱস্থাত পোৱা ধাতুটোৰ নাম কি, তেতিয়া আমি লিখিব লাগিব যে মাৰ্কাৰী। ইয়াৰ সংকেতটো হৈছে Ag। তো মাৰ্কাৰীটোক পাৰা বুলি কোৱা হয়। তো আমি ধাতুৰ এতিয়া এইকেইটা ভৌতিক ধৰ্মৰ বিষয়ে পঢ়িলোঁ। এতিয়া আমি নেক্সট পঢ়িম অধাতু। অধাতুবোৰ কেনেকুৱা নহয়, অধাতুবোৰ সাধাৰণতে কোমল হয় আৰু অনুজ্জ্বল হয়, আৰু অধাতুবোৰ সাধাৰণতে তৰল আৰু গেছীয় অৱস্থাত থাকে, আৰু অধাতুবোৰ কি হয়, তাপ আৰু বিদ্যুতৰ কুপৰিবাহী। অধাতুবোৰে কি কৰিব নোৱাৰে, বিদ্যুৎ পৰিবহণ কৰিব নোৱাৰে, লগতে কি কৰিব নোৱাৰে, ই তাপ সঞ্চালন কৰিব নোৱাৰে। কিন্তু এক্সেপশ্যন এটা আছে, সেইটো হৈছে গ্ৰেফাইট। কিন্তু গ্ৰেফাইটে কি কৰিব পাৰে, বিদ্যুৎ পৰিবহণ কৰিব পাৰে। তো আমি ধাতু আৰু অধাতুৰ যিখিনি ভৌতিক ধৰ্ম তাৰ বিষয়ে পঢ়িলোঁ। এতিয়া আমি পঢ়িম ধাতুৰ ৰাসায়নিক ধৰ্ম। প্ৰায়বোৰ ধাতুৱে কি কৰে, অক্সিজেনৰ লগত বিক্ৰিয়া কৰে, আৰু অক্সিজেনৰ লগত বিক্ৰিয়া কৰি ই ধাতৱ অক্সাইড উৎপন্ন কৰে। তো ধাতুৱে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি ধাতৱ অক্সাইড উৎপন্ন কৰে। ধৰি লৈছোঁ এটা কপাৰ ধাতুটোৱে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি কপাৰ অক্সাইড, আৰু ঠিক তেনেধৰণে এলুমিনিয়ামে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি এলুমিনিয়াম অক্সাইড
উৎপন্ন কৰে। এটা ধাতুৰ পানীৰ লগত বিক্ৰিয়া, ধাতুৱে পানীৰ লগত বিক্ৰিয়া কৰি ধাতৱ অক্সাইড আৰু হাইড্ৰোজেন গেছ উৎপন্ন কৰে। তো ধাতুৱে পানীৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন কৰে? ধাতৱ অক্সাইড আৰু হাইড্ৰোজেন। ইয়াত আছে ছোডিয়াম আৰু পটাছিয়াম ধাতুৱে ঠাণ্ডা পানীৰ লগত প্ৰবল বেগেৰে বিক্ৰিয়া কৰে। তো আমি যদি ছোডিয়াম বা পটাছিয়ামটো পানীত দি দিওঁ তেতিয়া ই কি কৰে? হঠাৎ জ্বলি উঠে। কিয় জ্বলি উঠে? যে ছোডিয়াম আৰু পটাছিয়াম ধাতুটো যথেষ্ট সক্ৰিয়। আমি ধাতুৰ যিটো সক্ৰিয়তা শ্ৰেণী আমি সেইটো নেক্সট ইয়াৰ পিছত পঢ়িম যে ধাতুবোৰ সক্ৰিয়তা আছে সিহঁতি এই ছোডিয়াম আৰু পটাছিয়ামৰ যিটো একদম অত্যাধিক সক্ৰিয় হয় আৰু সক্ৰিয় হোৱাৰ কাৰণে ইহঁতি কি কৰে? সিহঁতি যদি পানীৰ সংস্পৰ্শত আহে সিহঁতি যেতিয়া পানীৰ সংস্পৰ্শত ছোডিয়াম বা পটাছিয়াম আহি যায় জ্বলি উঠে আৰু জ্বলি উঠাৰ পিছত কি উৎপন্ন হয়? ধাতৱ অক্সাইড আৰু হাইড্ৰজেন গেছ উৎপন্ন হয়। তো পটাছিয়ামে পানীৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন কৰে? পটাছিয়াম হাইড্ৰক্সাইড আৰু হাইড্ৰজেন গেছ। লগতে ইয়াত কি উঠে? কি নিশৰিত ইয়াত তাপ শক্তি, লগতে ইয়াত কি তাপো ওলাই যায়, ৰিয়েকশ্যনটোত তাপ উৎপন্ন হয়। ইয়াতে এটা আছে পানীৰ লগত কেলছিয়ামৰ বিক্ৰিয়া বেগ কম্বল হয় কম প্ৰবল হয়। এই বিক্ৰিয়াত উৎপন্ন হোৱা তাপ হাইড্ৰজেন গেছ জ্বলি উঠিবৰ বাবে পৰ্যাপ্ত নহয়। তো কেলছিয়ামে পানীৰ লগত বিক্ৰিয়া কৰে যদিও বিক্ৰিয়াটো মানে লেটকৈ হয়। কিয় হয়? কাৰণ কেলছিয়াম ছোডিয়াম আৰু পটাছিয়ামতকৈ কম সক্ৰিয়, সেইকাৰণে সি পানীৰ লগত কম বেগেৰে বিক্ৰিয়া কৰে আৰু সেইকাৰণে কি হয়? জুইটো ইয়াত জ্বলি নাযায়, ইয়াত জুই নজ্বলে বা হাইড্ৰজেন গেছটো উৎপন্ন নহয় আৰু হয় যদিও বহুত কমকৈ হয়। এতিয়া ধাতুৱে এচিডৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন কৰে? তো ধাতুৱে এচিডৰ লগত বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ আৰু ধাতুৰ লৱণ উৎপন্ন কৰে। তো ধাতুৱে অম্লৰ লগত বা এচিডৰ লগত বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ আৰু সেই ধাতুটোৰ লৱণ উৎপন্ন কৰে। যেনে জিংকে হাইড্ৰক্লৰিক এচিডৰ লগত বিক্ৰিয়া কৰি জিংক ক্লৰাইড আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। ঠিক সেইধৰণে এলুমিনিয়ামে হাইড্ৰজেন ক্লৰাইডৰ লগত বিক্ৰিয়া কৰি এলুমিনিয়াম ক্লৰাইড আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। তো এতিয়া আমি অম্লৰ লগত ধাতুৱে বিক্ৰিয়া কৰি কি উৎপন্ন কৰে? হাইড্ৰজেন গেছ আৰু সেই ধাতুটোৰ লৱণ। এচিডে ক্ষাৰকৰ লগত ধাতুৱে ক্ষাৰকৰ লগত বিক্ৰিয়া কৰি ধাতুৰ লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। তো ছোডিয়াম হাইড্ৰক্সাইডৰ লগত জিংকে বিক্ৰিয়া কৰি ছোডিয়াম জিংকে উৎপন্ন হয়, লগতে আৰু ইয়াত হাইড্ৰজেন গেছ উৎপন্ন হয়। ঠিক সেইধৰণে এলুমিনিয়ামে ছোডিয়াম হাইড্ৰক্সাইডৰ লগত বিক্ৰিয়া কৰি ছোডিয়াম মেটা এলুমিনেট গঠন কৰে। আমি ইতিমধ্যে ধাতুৰ ভৌতিক ধৰ্ম আৰু ৰাসায়নিক ধৰ্মৰ বিষয়ে পঢ়িলোঁ। এতিয়া অধাতুৰ ৰাসায়নিক ধৰ্মনো কি হয়? অধাতুৰ কি হয়? অধাতুৱে অক্সিজেনৰ লগত যুঁজিত হৈ অক্সিজেনৰ লগত বিক্ৰিয়া কৰি ই অক্সাইড উৎপন্ন কৰে আৰু এই অধাতুৰ যিখিনি অক্সাইড আছে সেইখিনি আম্লিক হয়। আনহাতে যিখিনি ধাতৱীয় অক্সাইড আছে ধাতৱীয় অক্সাইডখিনি কি হয়? সেইখিনি ক্ষাৰকীয় হয় আৰু যিখিনি অধাতৱীয় অক্সাইড আছে সেইখিনি আম্লিক হয়। এনেধৰণে ছালফাৰে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি ছালফাৰ ডাই অক্সাইড উৎপন্ন কৰে আৰু সাধাৰণতে অধাতুবোৰে পানীৰ লগত বিক্ৰিয়া নকৰে, কিন্তু অধাতুবোৰে বায়ুৰ লগত তীব্ৰভাৱে বিক্ৰিয়া কৰিব পাৰে। তো যেনে কিছুমান ফসফৰাছে যেতিয়া বায়ুৰ সংস্পৰ্শত আহে তেতিয়া ই জ্বলি উঠে, মানে ফসফৰাছে তাৎক্ষণিকভাৱে বায়ুৰ লগত বিক্ৰিয়া কৰে। বায়ু মানে কি হৈছে? অক্সিজেন। তো ফসফৰাছে অক্সিজেনৰ লগত তাৎক্ষণিকভাৱে বিক্ৰিয়া কৰে আৰু লগতে জ্বলি উঠে আৰু সেইকাৰণে ফসফৰাছটো ক'ত ডুবাই ৰখা হয়? পানীত ডুবাই ৰখা হয়। এই ফসফৰাছে পানীত বিক্ৰিয়া নকৰে কিন্তু যেতিয়া সি বায়ুৰ সংস্পৰ্শলৈ আহে ই জ্বলি উঠে, সেইকাৰণে ইয়াক পানীত ডুবাই ৰখা হয়। তো ৰাসায়নিক বিক্ৰিয়া কৰাৰ যিটো ক্ষমতা, যিটো সক্ৰিয়তা, সেই সক্ৰিয়তা শ্ৰেণীবিলাক ধাতুৰ এই সক্ৰিয়তা ক্ৰমটোত সজোৱা হৈছে। ইয়াত প্ৰথমতে আছে পটাছিয়াম, ছোডিয়াম, কেলছিয়াম, মেগনেছিয়াম, একদম লাষ্টলৈকে আছে গ'ল্ড। মানে ইয়াত ওপৰৰ পৰা তললৈ ইয়াৰ যিটো সক্ৰিয়তা, সক্ৰিয়তাটো কমি আহি আছে। চবতকৈ বেছিকৈ সক্ৰিয় পটাছিয়াম, তাৰপিছত ছোডিয়াম, তাৰপিছত কেলছিয়াম, তাৰপিছত মেগনেছিয়াম, এনেকৈ একেবাৰে কম সক্ৰিয় ধাতুটো হৈছে এলুমিনিয়াম। একেবাৰে কম সক্ৰিয় ধাতুটো হৈছে এলুমিনিয়াম আৰু আটাইতকৈ বেছি সক্ৰিয় ধাতুটো হৈছে পটাছিয়াম। তো এক্সামত কুৱেশ্যনটো এনেকৈ আহিব পাৰে যে আটাইতকৈ সক্ৰিয় ধাতুটো কি হৈছে?
বা আটাইতকৈ কম সক্ৰিয় ধাতুটো কি হয়, নহ'লে এনেকৈ ধাতুৰ সক্ৰিয়তা শ্ৰেণীটো আপোনাক ঊৰ্ধ্বকমত বা অৰ্ধকমত সজাবলৈ আহিব পাৰে। তো আপোনালোকে এই যিটো শ্ৰেণী আছে, এই সক্ৰিয়তাৰ যিটো শ্ৰেণী আছে, আপোনালোকে এইটো মনত ৰাখিব, ইয়াৰ পৰা এখন স্ক্ৰীনশ্বট লৈ থ'ব। এইটো হৈছে ধাতুৰ সক্ৰিয়তা শ্ৰেণীটো, ওপৰৰ পৰা তললৈ যিটো সক্ৰিয়তাৰ ক্ৰমটো কমি কমি আহি আছে। এতিয়া আছে ধাতুৰ ব্যৱহাৰ। তো লো, কপাৰ, এলুমিনিয়াম আদি ধাতুৰ পাত্ৰ তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয়। তো লো, কপাৰ, এলুমিনিয়ামবিলাক কি কৰিবলৈ ব্যৱহাৰ কৰা হয়, পাত্ৰ ব্যৱহাৰ কৰিবলৈ ইয়াক ব্যৱহৃত কৰা হয়। কপাৰ, এলুমিনিয়াম, আইৰণ, নিষ্কলংক তীখা আদি বাচন বৰ্তন, কেৰাহী আদিত ব্যৱহাৰ হয়। নমনীয় ধাতু যেনে এলুমিনিয়াম, কপাৰ আদি বিদ্যুৎ পৰিবাহী তাৰ প্ৰস্তুতিত ব্যৱহাৰ কৰা হয়। তো ধাতুৰ নমনীয়তা গুণটো কি আছিলে, যে ধাতুবিলাক টানি দীঘল কৰিব পাৰি, আৰু সেইকাৰণে সেই এলুমিনিয়াম বা কপাৰ এই তাঁৰ এইবিলাক বৈদ্যুতিক তাঁৰ হিচাপে ব্যৱহাৰ কৰা হয়। তো নেক্সট আছে লো আৰু তীখা যন্ত্ৰপাতিত ব্যৱহাৰ কৰা হয়। জিংক, লেড, মাৰ্কাৰী, লিথিয়াম, বৈদ্যুতিক কোষ আৰু বেটাৰী তৈয়াৰ কৰাত ব্যৱহাৰ কৰা হয়। ঘাত সহনীয় ধাতু যেনে লো আৰু এলুমিনিয়াম আদিৰ বহল পাত তৈয়াৰ কৰা হয়, যিহেতু আমি ধাতুবোৰ ঘাত সহনীয়তাৰ গুণটোৰ কাৰণে আমি সিহঁতক পিটি চেপেটা কৰিব পাৰোঁ, আৰু এই গুণটোৰ কাৰণে লো আৰু এলুমিনিয়ামক কি কৰা হয়, বহল পাত তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয়। সোণ, ৰূপ, প্লেটিনাম আদি ধাতুৰ উজ্জ্বলতা, উচ্চ ঘাত সহনীয়তা আৰু নিষ্কতাৰ বাবে অলংকাৰ প্ৰস্তুতিত ব্যৱহাৰ কৰা হয়। টুৰেলিয়াম নামৰ ধাতু শংকৰবিধ উৰাজাহাজ, প্ৰেচাৰ কুকাৰ আদিত ব্যৱহাৰ কৰা হয়। এইকেইটা ইম্পৰ্টেণ্ট হয়, আপোনালোকে মনত ৰাখি থ'ব এইকেইটা। তো উৰাজাহাজ বা প্ৰেচাৰ কুকাৰ নিৰ্মাণ কৰিবলৈ আদিত ব্যৱহাৰ কৰা ধাতুটোৰ নাম বা ধাতু শংকৰবিধৰ নাম কি? তো নেক্সট, লো, ছডিয়াম, পটাছিয়াম, কেলছিয়াম আদি আমাৰ দেহৰ বাবে অপৰিহাৰ্য। ইয়াত লো মানে আইৰণটো কথা কোৱা হৈছে, হয়নে? আইৰণ বা ছডিয়াম, পটাছিয়াম, বা ছডিয়াম পটাছিয়াম আমাক হাড় গঠনত সহায় কৰে, কেলছিয়ামে হাড় গঠনত সহায় কৰে। তো আমাৰ দেহৰ গঠনৰ বাবে এই ধাতুবোৰৰ প্ৰয়োজনীয়তা আছে। এতিয়া আহিলে অধাতুৰ ব্যৱহাৰ। আমি জানিছোঁ, আমি গম পাওঁ যে অধাতুবোৰ সাধাৰণতে তৰল বা গেছীয় অৱস্থাত থাকে। তো অক্সিজেনটো হৈছে এটা অধাতু। অক্সিজেন জীৱদেহৰ শ্বসনৰ বাবে অপৰিহাৰ্য, এইটো আমি সকলোৱে জানো। কাৰ্বন ডাই অক্সাইড উদ্ভিদ দেহত খালো সংশ্লেষণৰ বাবে প্ৰয়োজনীয়। ট্ৰেঞ্জিষ্টৰ, কম্পিউটাৰ, আলোক, বৈদ্যুতিক কোষ আদিৰ সৰু বৰ্তনী ছিলিকন ব্যৱহৃত হয়, সেইটো আপোনালোকে মনত ৰাখিব। বোকা পানী, লাগি থকা লেতেৰা কাপোৰ ধুবৰ বাবে ব্যৱহৃত চাবোনত ফচফেট ব্যৱহাৰ হয়। তো এটা ইম্পৰ্টেণ্ট কোৱেশ্যন আহিব পাৰে যে চাবোনত কি অধাতু ব্যৱহাৰ হয়। তো তেতিয়া লিখিব লাগিব যে ফচফেট। শস্যত ভেঁকুৰ আৰু পোক পতংগৰ নিয়ন্ত্ৰণৰ বাবে ছালফাৰ ব্যৱহাৰ কৰা হয়, এটা মোষ্ট ইম্পৰ্টেণ্ট। নাইট্ৰজেন আৰু ফচফৰাছ ৰাসায়নিক সাৰত ব্যৱহাৰ কৰা হয়, এইকেইটা মনত ৰাখি থ'ব। ক্লৰিন আৰু অজন প্ৰাণী বিশুদ্ধিকৰণত ব্যৱহাৰ কৰা হয়, যিটো আমি ক্লৰিনেশ্যন, এইটো ক্লৰিন আৰু অজন পানী বিশুদ্ধিকৰণত ব্যৱহাৰ কৰা হয়। তো এইকেইটা বহুতেই ইম্পৰ্টেণ্ট। আয়ডিন কটা ঘাঁহ আদিত এণ্টিছেপ্টিক হিচাপে ব্যৱহৃত হয়। তো আমি কটা ঘাঁহত আয়ডিন মলমটো লগাইছোঁ সবেই। তো আয়ডিন কটা ঘাঁহ আদিত এণ্টিছেপ্টিক হিচাপে ব্যৱহৃত হয়। ব্লিচিং পাউডাৰ বিৰঞ্জক হিচাপে ব্যৱহৃত হয়। তো এইকেইটা খুবেই ইম্পৰ্টেণ্ট, এইকেইটা আপোনালোকে মনত ৰাখিব। তো আমাৰ চিলেবাছত দি থোৱা মেটেলছ এণ্ড নন মেটেলছৰ আটাইকেইটা টপিকে আলোচনা কৰিলোঁ। তো ইয়াৰ পৰা আহিব পৰা আমি 15টা সম্ভাৱ্য অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আমি আলোচনা কৰিম। কোনটো ধৰ্মৰ বাবে ধাতুবোৰ প্ৰীতি বহল পাত বনাব পাৰি? তো আমি পঢ়ি আহিছোঁ, এইটো হৈছে ঘাত সহনীয়তাৰ বাবে। সাধাৰণ উষ্ণতাত তৰল অৱস্থাত থকা ধাতুটো হ'ল পাৰা, সেইটো আমি চবেই জানো, মাৰ্কাৰী, হয়নে? তো এক্সামত কি হয়, বেছিকৈ এক্সেপশ্যনেলটো আহে। আমি সকলোৱে জানো যে ধাতুবোৰ জেনেৰেলি গোটা অৱস্থাত থাকে, কিন্তু তৰল অৱস্থাত থকা ধাতু আছে, সেইটো হৈছে মাৰ্কাৰী বা পাৰা। মেগনেছিয়ামৰ ফিতাডাল জ্বলালে সৃষ্টি হোৱা ছাইখিনি কি হয়? আমাক মেগনেছিয়ামৰ ফিতাডাল জ্বলালে যিখিনি ছাই সৃষ্টি হয় সেইখিনি ক্ষাৰকীয় হয়। কেলৈ হয়? আমি পঢ়ি আছিলোঁ যে যিখিনি ধাতৱ অক্সাইড থাকে, ধাতৱ অক্সাইডখিনি কি হয়, ক্ষাৰকীয় হয়। তো মেগনেছিয়ামে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি মেগনেছিয়াম অক্সাইড গঠন কৰে। এই ক্ষাৰকীয় যিটো কথা কৈছে, এই মেগনেছিয়াম অক্সাইডটো ফিতাডাল আমি জ্বলাই দিলে এই মেগনেছিয়াম অক্সাইডটো গঠন হয়। তো এই মেগনেছিয়াম অক্সাইডটো ক্ষাৰকীয় হয়।
সালফার ডাইঅক্সাইড পানীত দ্রবীভূত করলে উৎপন্ন হওয়া পদার্থবিধ কি হয়? তো সালফার ডাইঅক্সাইড যদি আমি পানীত দ্রবীভূত করো তেতিয়া সালফিউরিক এসিড উৎপন্ন হয়। সালফারে অক্সিজেনের বিক্রিয়া করে আমি জানো সালফারে অক্সিজেনের বিক্রিয়া করে সালফার ডাইঅক্সাইড উৎপন্ন করে, আর সেই সালফার ডাইঅক্সাইডে হাইড্রো পানির বিক্রিয়া করে সালফিউরিক এসিড উৎপন্ন করে। তো এই বহুত ইম্পর্টেন্ট হয় এক্সামত আহবলগা কুয়েশন। সালফিউরিক এসিডে নীলা লিটমাসের রং ড্রেস করে, মানে এটা রঙা করে। এই সালফিউরিক এসিডে সালফিউরিক এসিডটো ইয়াত কনফিউশনের কারণে দিছে। আসলে সকলবোৰ এসিডে নীলা লিটমাসের রং রঙা করে, আর সকলবোৰ খারকে রঙা লিটমাসের রং নীলা করে। তো এই সালফিউরিক এসিডে নীলা লিটমাসের রং ড্রেস করে, এই সালফিউরিক এসিডটো কনফিউশনের কারণে দিছে। তো সকলবোৰ এসিডে নীলা লিটমাসের রং রঙা করে। সোডিয়াম ধাতু কিহত ডুবাই রাখা হয়? আমি জানো যে সোডিয়ামটো কি হয়, বহুত রিয়েক্টিভ হয়। সোডিয়ামটো বায়ু সংস্পর্শত আহিলে হঠাৎ জ্বলি যায়, সেইকাৰণে ইয়াক কেরাসিনত ডুবাই রাখা হয়। ধপকৈ শব্দ কৰি জ্বলি উঠা গেছটো হল হাইড্রোজেন। হাইড্রোজেনটো যেতিয়া জ্বলি উঠে ই এটা ডাঙৰ শব্দ দিয়ে। এঙাৰ জ্বলালে কি গেছ উৎপন্ন হয়? তো এঙাৰ জ্বলালে কাৰ্বন ডাইঅক্সাইড উৎপন্ন হয়। যেহেতু এঙাৰ মানে আমি ধৰিছোঁ কাৰ্বন, কাৰ্বনে যদি অক্সিজেনৰ লগত বিক্ৰিয়া কৰে কি উৎপন্ন কৰিব? কাৰ্বন ডাইঅক্সাইড উৎপন্ন কৰিব। তো ধাতব অক্সাইডবোৰ ক্ষাৰকীয়, আমি পাইছোঁ ধাতব অক্সাইডবোৰ ক্ষাৰকীয়, আৰু যিখিনি অধাতু অক্সাইড আছে সেইখিনি হৈছে আম্লিক, মানে যেনে সালফাৰ ডাইঅক্সাইড। সালফাৰ ডাইঅক্সাইডটো হৈছে আম্লিক, বা যেনে যিটো আমি এতিয়া পাইছিলোঁ যে মেগনেচিয়াম অক্সাইড, মেগনেচিয়াম অক্সাইডটো হৈছে ক্ষাৰকীয়। কিন্তু তাৰ এটা এক্সেপশ্যনেল আছে, এটা এলুমিনিয়াম অক্সাইড। এলুমিনিয়াম অক্সাইডটো হৈছে ধাতব অক্সাইড, সেই ই যদিও ধাতব অক্সাইড, ই উভয়ে ধৰ্ম দেখায়। ই আম্লিকো হয়, আম্লিকৰ ধৰ্মও দেখায়, আৰু ই ক্ষাৰকীয় ধৰ্মও দেখায়। সেইকাৰণে আমি ইয়াক উভয়ধৰ্মী বুলি কওঁ, আৰু ইংলিছত কোৱা হয় ইয়াক এম্ফটাৰিক বুলি কোৱা হয়। এম্ফটাৰিক মানে ই আম্লিক আৰু ক্ষাৰক দুয়োটা ধৰ্মই দেখায়। এঘাৰ নম্বৰ কুৱেশ্যনটো হৈছে মিঠাইৰ ওপৰত সাজ সজ্জাৰ বাবে ব্যৱহৃত ধাতুৰ সৰু পাতল পাতবোৰ হ'ল। তো আমি মিঠাইবিলাকৰ ওপৰত এটা কোটিং থাকে, হয়নে, এটা কোটিং থাকে। সেই কোটিংটো কোনটো ধাতুৰ ব্যৱহাৰ কৰা হয়? সেই কোটিংটো চিলভাৰৰ দ্বাৰা ব্যৱহাৰ কৰা হয়, চিলভাৰ ধাতু। চিলভাৰৰ যিটো কালাৰৰ ধাতু হয় সেইটো চিলভাৰৰ হয়। অধাতুবোৰ সাধাৰণতে তৰল আৰু গেছীয়, এটা আমি পাই আহিছোঁ, পঢ়ি আহিছোঁ। মামৰৰ ৰাসায়নিক সংকেত কি? তো মামৰ ৰাসায়নিক সংকেত হৈছে ফেৰিক অক্সাইড, হয়নে। তো আইৰণে কি কৰে? অক্সিজেন আৰু পানীৰ লগত বিক্ৰিয়া কৰি ফেৰিক অক্সাইড উৎপন্ন কৰে। ৰূপৰ আ অলংকাৰ বহুদিন বায়ুৰ পৰিৱেশত থাকিলে ক'লা পৰে। তো ৰূপৰ আ অলংকাৰ যদি আমি বহুদিন বায়ুৰ পৰিৱেশত থৈ দিওঁ ই কি হয়, ক'লা ৰঙৰ চামনি পাতে। তো ইয়াৰ কাৰণ হৈছে সেই ৰূপে সেই ইয়াৰ কাৰণ হৈছে সেই ক'লা ৰংটো কাৰ কাৰণে হয়, সেই চিলভাৰ ছালফাইডৰ কাৰণে হয়। সেইটো মনত ৰাখিবা, চিলভাৰ ছালফাইডৰ কাৰণে হয়। কাপোৰ ধোৱা চাবোনত থকা অধাতৱীয় আয়নবিধ কি হয়? এটা আমি পাইছোঁ ফচফেট। তো আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। মেটেলছ এণ্ড নন মেটেলছৰ টপিকখিনি আমি চিলেবাছ ৱাইজ ডিছকাছ কৰিলোঁ, আৰু আগৰ ভিডিঅ'লৈ নেক্সট যিখিনি চিলেবাছত নেক্সট যিখিনি টপিক আছে আমি সেইখিনি আলোচনা কৰিম। লগতে এনেধৰণে আমি কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম। তো আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে বা উপকৃত হৈছোঁ বুলি ভাবিছে তেন্তে আপোনালোকে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। থেংক ইউ।